বৰহাটত আলফাৰ বিশ্বৰ নামৰ নিৰীহ লোকক অত্যাচাৰ। চৰাইদেউ জিলাৰ সোণাৰী সমষ্টিৰ অসম অৰুণাচলৰ সীমান্তৱৰ্তী চৰাইপুং আৰক্ষী থানাৰ অন্তৰ্গত হালোৱা গাঁৱত আজি নিশা জিলা আৰক্ষী প্ৰশাসনৰ এটা দলে আলফা বিশ্বৰ নামৰ নিৰীহ লোকক অত্যাচাৰ কৰা কাৰ্যই অঞ্চলটোত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। আৰক্ষীৰ দ্বাৰা নিৰ্যাতিত পৰিয়ালৰ সূত্ৰে জানিব পৰা মতে আজি নিশা প্ৰায় 10 বজাত চৰাইদেউ জিলা প্ৰশাসনে আহি ঐতিহাসিক লাহদৈগড় আলিৰ কাষৰ নিবাসী জ্যোতিল গগৈক দুৱাৰ খুলিবলৈ কৈ আলফা মইনা আহিছিল তহঁতে কোৱা নাই বুলি কৈ জ্যোতিলৰ মুখত ঘুচিয়াই দিয়াৰ মুখৰ পৰা তেজ উলিয়াই দিছিল। তদুপৰি মুখত দেহত প্ৰহাৰ কৰে। সামৰিক বাহিনীত চাকৰি কৰা পুতেকৰ চাকৰি খাই দিম বুলি কৈ ভাবুকি প্ৰদান কৰি মানসিক নিৰ্যাতন কৰে। আনহাতে একে গাঁৱৰ অতুল দুৱাৰাক প্ৰহাৰ কৰাৰ উপৰিও পূৰ্ণকান্ত গগৈ, উত্তম দুৱাৰা, কামেশ্বৰ গগৈ, ভূপেন গগৈ, ৰিজু গগৈ অত্যাচাৰৰ সন্মুখীন হ'ব লগা হয়। বৰ্তমান দেশত কা বিৰোধী প্ৰতিবাদে উত্তাল পৰিৱেশ সৃষ্টি হৈ থকাৰ সময়তে অসম অৰুণাচলৰ সীমান্তৱৰ্তী গাঁৱৰ নিৰীহ লোকক আলফা বিশ্বৰ নামত শাৰীৰিক মানসিক অত্যাচাৰ কৰা কাৰ্যক সচেতন ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে। কৈছে মানে তই বোলে হেৰি আলফাক বোলে ভাত খোৱা, মাইনাক ভাত খোৱা বুলি কৈছে। মাইনাক বোলে ভাত পানী বনাই খোৱা, তই বোলে 1 নম্বৰ বুলি কৈছে এনেকৈ বুলি। মই কৈছোঁ মই বোলো ভাত চাত নুখুৱাব নোৱাৰোঁ দেই, মই নুখুৱাওঁ আৰু নাহে, মোৰ ঘৰতে কোনো মানুহেই নাহে, মালিকিনাতে ঘৰ এনেকৈ কৈছোঁ আৰু। এই ফৰেষ্টাৰ বেটেলিয়ানবোৰ দিনতে যি আহে সিহঁতৰ বেলেগ আলহী বুলি নাহে বুলি কৈছোঁ। তাৰ মাজনে কৈছে বোলে তই বোলে লং পেণ্ট চোলা পিন্ধ আৰু বৈ বৈ ওলাই ওলাই বুলি কৈছে। তাৰ আমি গোটেইখন ধৰি বান্ধি ৰখাই আছোঁ, মানে বেমাৰী মানুহজনক কেনেকৈ পঠিয়াই দিওঁ। এজোপা ৰোগ আছে মানুহজনক পঠিয়াব নোৱাৰো। মোৰ নাম শ্ৰীমতী বেবী গগৈ, মাজনে ভূপেন গগৈ। মাৰ্থ কৰা নাই মানে, হ'লেও মানে বৈ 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 বুলি এনেকৈ টানি আছিলে আৰু। আমি টানিছোঁ, ছোৱালীজনীও কান্দিছে, ময়ো কান্দিছোঁ, মানে পঠিয়াব নোৱাৰো আপোনালোকৰ লগত। আৰু ৰাতিপুৱা আমি যাম, ময়ো যাম লগতে বুলি কৈছোঁ আৰু, কি কুট পোচ কৰি কৰিব বুলি এনেকৈ কৈছোঁ। এই যিজন আলফা সদস্যৰ কথা ক'লে সেইজন আপোনালোকৰ ঘৰলৈ আহে নেকি? ঘৰলৈ নাহে নাহে, মই কৈছোঁ মানে মোৰ ছোৱালী তিনিজনী মূৰত ধৰি মই শপত খাম বোলো, য'তেই যি ক'ব তাকেই কৰিম বোলো সেনেকৈ বুলি কৈছোঁ। মানে মোৰ মুখলৈ চাইছে সিহঁতে, মোৰ ছোৱালী তিনিজনী আছে, মোৰ সম্পত্তি মানুহজন আছে আৰু, বোলো সেই তিনিজনী মূৰত ধৰি শপত খাম বুলি কৈছোঁ। মানে কি কৰিব তাকেই কৰিম বুলি কৈছোঁ। মোৰ ৰাতি 10:30 বজাত এছ পি ছাৰ বুলি কৈছে আৰু, তেখেতলোকে এছ পি ছাৰ কৈছে। তাৰপিছতে মোক শাৰীৰিক ধৰি লওক মাৰপিট কৰিছে, মোক ঘুচিয়াইছে আৰু দাঁত দাঁত 3টা ঢিলা কৰি দিলে, কাৰণ তেজ ওলাই গ'ল। আলফা বিশ্ব নামত আৰু। কি নাম আপোনাৰ? মোৰ নামটো শ্ৰীজ্যোতিল গগৈ। ঘৰ মোৰ হালোৱা গাঁৱতে। হয়, মানে কি আলফাৰ লগত আপোনাৰ কিবা যোগাযোগ আছিল নেকি? নাই ছাৰ, মোৰ তেনেকৈ একো নাই। মোৰ ডাঙৰ ল'ৰাটো আৰ্মি কৰে, এতিয়া বৰ্তমান শিলিগুৰিত আছে, আৰু ডাঙৰ ল'ৰাটো চাকৰিটো খাই দিম বুলি কৈছে এছ পি ছাৰে। আৰু মই 2টা ল'ৰা বোলে উঠাই লৈ যাম বুলি কেতিয়াবা সেনেকৈ বুলি কৈ পিনি মোক মাৰপিট কৰিলে। তাৰপিছতে কি কৰিব আৰু এতিয়া, মানে কি আলফা একচুৱেলি আপোনাৰ তালৈ সেইফালে আহে নেকি নে কোনোবা আছিল? মোৰ ঘৰৰ ওচৰত এজন দদাইদেউ ল'ৰা হয়, ভাইটি সম্বন্ধীয়, নামটো মাইনা। তেখেতক বিশ্বনাথ নামতে তাৰমানে কিমান দূৰ ইয়াৰ পৰা, মোৰ কৈছোঁ ইয়াৰ পৰা 200 কিলোমিটাৰমান হ'ব আমাৰ, 200 মিটাৰমান হ'ব, 200 মিটাৰমান হ'ব, বেছি দূৰ নহয় ইয়াৰ পৰা। তাৰপৰা আহে নেকি মোৰ অহাটো গম নাপাওঁ, বোলে ইয়াৰ কালি পৰহি ভাত খাই গৈছে, কেলৈ গম নাপাবি তই? সেইভাগে মোক মাৰপিট কৰিলে। এতিয়া আপুনি থানালৈ কিয় আহিছে? থানালৈ মাতি থৈ আহিছিলে ছাৰ, নিশা 10:00 বজাত, 10:30 বজাত গৈ পিনি 9টা বজাত হাজিৰ হ'ব লাগিব ৰাতিপুৱা, নহ'লে ঘৰৰ পৰা চুচুৱাই লৈ যাম বুলি এনেকৈ মোক ভয় দেখুৱাই পিনি কৈ থৈ আহিলে। মই আহিলোঁ ছাৰ 9টামান বজাত, 9টা বজাৰ আগতে পালোহি। বৰহাটৰ পৰা ৰুস্তম গগৈ, অসম টুডে'।